মজা হৈছে এয়া ধুনীয়াকৈ সিজিছে মাংস তাৰপিছত এই নুডলছখিনি দিয়াৰ কাৰণে অলপ হেভিও কৰোঁ অকল চুপখিনি খালে হয়তো লাগিবলে পেট নভৰিব পাৰে গতিকে মই নুডলছ অলপ দি দিছিলোঁ মজা হৈছে মজা আপোনালোকে এনেকৈ খাব পাৰে খাই আপোনালোকে এদিন বনাই চাবচোন এই ৰেচিপিটো আৰু যদি আপোনালোকে মোৰ এই ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এতিয়া আমি খাই লওঁ বাই বাই